নমস্কাৰ মই তোমালোকৰ সন্মুখত দীপিমণি দত্ত আজি তোমালোকক নৱম শ্ৰেণীৰ অৰ্থ বিজ্ঞান যিটো পাৰ্থ তৃতীয় খণ্ডৰ অৰ্থ বিজ্ঞানৰ দ্বিতীয় চেপ্তাৰ যিটো মূল অৰ্থনৈতিক সমস্যাসমূহ এই পাঠটো মই তোমালোকক বুজাবলৈ আহিছোঁ ইয়াত আমি অংশ ওৱান অংশ ওৱানত আমি কিছু এই পাঠৰে তথ্য আলোচনা কৰিম চোৱা এতিয়া প্ৰথম অংশত আমি কি কি আলোচনা কৰিম মূল আলোচ্য বিষয়সমূহ কি কি হ'ব পাৰে প্ৰথম চোৱা এই পাঠটোত যিহেতু আমি দৰিদ্ৰতাৰ সম্পৰ্কে আলোচনা কৰিম প্ৰথম দৰিদ্ৰতা আৰু দৰিদ্ৰতাৰ সীমাৰেখা ফাৰ্ষ্ট দৰিদ্ৰতা আৰু দৰিদ্ৰতাৰ সীমাৰেখাৰ সমূহ বিষয়ে আলোচনা কৰিব লাগিব ঠিক আছে ইয়াৰ পিছত চোৱা ভাৰতবৰ্ষত দৰিদ্ৰতাৰ অৱস্থা আৰু এই দৰিদ্ৰতাৰ কাৰণসমূহ কি কি এই সম্পৰ্কে আমি আলোচনা কৰিম জনসংখ্যা জনসংখ্যা বৃদ্ধিও দৰিদ্ৰতাৰ এটা প্ৰাথমিক কাৰণ বুলি আমি কব পাৰো গতিকে জনসংখ্যা বৃদ্ধিৰ সমস্যাবিলাক কি কি হব পাৰে এই বিষয়ে আলোচনা কৰিম ইয়াৰ পিছত চাম আমি নিবনুৱা সমস্যাৰ কাৰণসমূহ নিবনুৱা সমস্যাও হৈছে অৰ্থ বিজ্ঞানৰ সমস্যাসমূহৰ এটা ভাগ গতিকে নিবনুৱা সমস্যাৰ বিষয়ে আলোচনা কৰিম আৰু খুব গুৰুত্বপূৰ্ণ এটা বিষয় সেইটো হৈছে মুদ্ৰাস্ফীতি মুদ্ৰাস্ফীতিৰ বিষয়ে আমি এইটো পাঠত অধ্যয়ন কৰিব লাগিব মুদ্ৰাস্ফীতিনো কি ইয়াৰ কাৰণ কি প্ৰভাৱ আৰু ইয়াক কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি সেই মুদ্ৰাস্ফীতি সম্পৰ্কে আলোচনা কৰিম ইয়াৰ পিছত আছে বহনক্ষম উন্নয়নৰ ধাৰণা বহনক্ষম উন্নয়ন বুলি এটা ধাৰণা আছে তোমালোকে নিশ্চয় আগৰ পাঠটো পাই আহিছা এই বহনক্ষম উন্নয়নৰ ধাৰণা সম্পৰ্কে আলোচনা কৰিম আৰু একেবাৰে শেষত আলোচনা কৰিম সেউজ অৰ্থনীতি কি বুজা সেউজ অৰ্থনীতি বা গ্ৰীণ ইকনমি বুলিলে আমি কি বুজো ইয়াৰ ধাৰণা সম্পৰ্কে আলোচনা কৰিম গতিকে এতিয়া আহা আমি প্ৰথমটো দৰিদ্ৰতা আৰু দৰিদ্ৰতাৰ সীমাৰেখা বুলিলেনো কি কয় তাক আলোচনা কৰো চোৱা ইয়াত প্ৰথমে আমি আহো দৰিদ্ৰতাৰ সংজ্ঞা কি দৰিদ্ৰতা সংজ্ঞা বুলি ক'লে দৰিদ্ৰ কাক কোৱা যায় তোমালোকে জানানে বাৰু আমি কাক দৰিদ্ৰ বুলি কওঁ সাধাৰণ অৰ্থত কবলৈ গলে দৰিদ্ৰ বুলি চ' আমি কাক দৰিদ্ৰ বুলি কওঁ এজন ব্যক্তিয়ে যদি তেওঁৰ মৌলিক যিবিলাক প্ৰয়োজনীয়তা বা যিখিনি নূনতম প্ৰয়োজনীয়তা সেইখিনিৰ পৰাও যদি বঞ্চিত থাকে তেতিয়া তেওঁক আমি দৰিদ্ৰ বুলি কওঁ চোৱা কি কৈছে বহল অৰ্থত তেতিয়াহ'লে দৰিদ্ৰতা বুলিলে কি বুজা এনেকুৱা দৰিদ্ৰতা হৈছে এজন ব্যক্তিয়ে তেওঁ জীৱনৰ মৌলিক প্ৰয়োজনসমূহ মৌলিক প্ৰয়োজন বুলি কলে বোধহয় তোমালোকৰ মনত আহিছে যে খাদ্য বস্ত্ৰ বাসস্থান এইবিলাক ন তাৰ লগতে আৰু কি শিক্ষা আৰু স্বাস্থ্য খাদ্য বস্ত্ৰ বা এটা বাসস্থান শিক্ষা আৰু এটা সুস্বাস্থ্য এই সুবিধাখিনিৰ পৰা যিসকল লোক বঞ্চিত হৈছে তেওঁক আমি দৰিদ্ৰ বুলি কওঁ বুজি পাইছা এতিয়া কৈছে যে কি মৌলিক প্ৰয়োজনীয়তাসমূহ কি কি হব পাৰে আহিব পাৰে যে খাদ্য বস্ত্ৰ বাসস্থান শিক্ষা আৰু স্বাস্থ্য এইকেইটা যদি সুবিধা আমি আহৰণ কৰিব পৰা নাই এজন লোকে তেতিয়াহ'লে তেওঁক আমি দৰিদ্ৰ বুলি কম মানে সেই ন্যূনতম যিখিনি বা মৌলিক যিখিনি প্ৰয়োজনীয়তা সেইখিনিৰ পৰা যদি ব্যৰ্থ হৈ থাকে এজন লোক তেওঁক আমি দৰিদ্ৰ বুলি কম এতিয়া চোৱা এই পভাৰ্টি আৰু এটা কাৰণত হব পাৰে যে সম্পদ আৰু আয় সম্পদ আহৰণ কৰিছে সেই সম্পদ আহৰণ কৰা সম্পদৰ পৰা যদি সঠিক আয় আহৰণ কৰিব পৰা নাই তেতিয়াহ'লে কি হব এইটো এটা অসম বিতৰণ হবনে নহয় অসম বিতৰণ হৈছে সমানভাৱে বিতৰণ কৰিব পৰা হোৱা নাই গতিকে এই যিটো অসম বিতৰণ এই যিটো অৱস্থা সেই অৱস্থাটোৱে কি কৰিব পাৰে অৰ্থনৈতিক অসমতাৰ দেখা দিব পাৰে অৰ্থনৈতিক অসমতা মানে এটা ইমবেলেঞ্চ ইকনমিক চিটুৱেশ্যনৰ সৃষ্টি কৰিব পাৰে যাৰ জৰিয়তে আমাৰ দেশত কি হ'ব পাৰে দৰিদ্ৰতাৰ সমস্যাৰ সৃষ্টি হব পাৰে চোৱা সেয়েহে কৈছে ফলত কি হ'ব পাৰে দৰিদ্ৰ লোকসকল দৰিদ্ৰতাৰ পাক চক্ৰ কি ক'লে এই দৰিদ্ৰতাৰ পাক চক্ৰত সোমাব পাৰে বা ইংলিছত যাক কয় ভিচিয়াৰ্টি সোমাব পাৰে তাৰমানে তেতিয়া যদি এইভাৰ্টিত যদি সোমাই পৰে এজন লোক তেওঁ কি হব দৰিদ্ৰৰ পৰা আৰু অধিক দৰিদ্ৰতাৰ মাজলৈ গতি গতি কৰিব পাৰে বুজি পালা চ তেতিয়া যেতিয়া আমি জানিব লাগিব যে মই কলো কি তুমি অৰ্থনৈতিক অসমতে কেনেকৈ দেখা দিব পাৰে যেতিয়া সম্পদ আৰু আই তেতিয়া কি হব পাৰে অসমৰ সমান যদি নোহোৱাই যদি সমান নহয় ঠিক আছে সমান যদি নহয় কি সমান নহয় সম্পদ আৰু আয় যদি সমান নহয় তেতিয়াহ'লে অৰ্থনৈতিক অসমতাই দেখা দিব পাৰে আৰু অৰ্থনৈতিক অসমতা হলে কি হব পাৰে যে দৰিদ্ৰ হব পাৰে আৰু এজন লোক যদি দৰিদ্ৰ হল তেওঁ যদি এই দৰিদ্ৰতাৰ পাক চক্ৰটোত সোমাই যায় তেতিয়াহলে কি হব পাৰে তেওঁ দৰিদ্ৰৰ পৰা আৰু অধিক দৰিদ্ৰ লৈ গতি কৰিব পাৰে এতিয়া আমি জানিব লাগিব ভিচিয়েছ চাৰ্কেল অফ পভাৰ্টি মানে কি দৰিদ্ৰতাৰ যিটো পাক চক্ৰ মানে কি চোৱা ইয়াত দৰিদ্ৰতাৰ পাঠচক্ৰ বা বিশেষসকলক প্ৰৱৰ্তি তাত কেনেকুৱা হ'ব পাৰে এজন লোক দৰিদ্ৰ যদি তেওঁ এইটো আই ইনকম মানে হৈছে আই বুজি পাইছা আই যদি নিম্ন হয় আই যদি নিম্ন হয় অৰ্থাৎ নিম্ন আই তেতিয়া কি হ'ব ল' ছেভিংছ মানে নিম্ন সঞ্চয় হ'ব আই যদি কম হয় বিনিয়োগো কমি যাব যদি এজন লোকে সঞ্চয়ে কৰিব নোৱাৰে তেতিয়াহ'লে বিনিয়োগ কৰ পৰা কৰিব হয়নে তেতিয়া তেওঁ বিনিয়োগ কৰিব কমি যাব আৰু বিনিয়োগ কমি গলে কি হব তেওঁৰ যিটো আউটপুট বা উৎপাদন এইখিনি কমি যাব গতিকে এজন লোকে যদি এটা পৰিয়ালে এই দৰিদ্ৰতাৰ পাক চক্ৰটোত সোমাই যায় তেনেহ'লে তেওঁলোকৰ সন্তানক এই নিম্ন আয় হোৱাৰ বাবে সঠিক হয়তো সুবিধা দিব নোৱাৰিব পাৰে বা শিক্ষা ব্যৱস্থা উন্নত শিক্ষা ব্যৱস্থা প্ৰদান নকৰি কৰিব নোৱাৰিব পাৰে তেতিয়া কি হ'ব উন্নত শিক্ষা ব্যৱস্থা যদি প্ৰদান নকৰে তেতিয়াহ'লে তেওঁলোকৰ সন্তানো দৰিদ্ৰ হব অৰ্থাৎ এটা জেনেৰেশ্যনৰ পৰা অন্য এটা জেনেৰেশ্যনলৈ কি হব পাৰে দৰিদ্ৰতাৰ পৰা আৰু অধিক দৰিদ্ৰলৈ গতি কৰিব পাৰে এই যিটো চাৰ্কেল এই যিটো চক্ৰ এইটোকে কৈছে দৰিদ্ৰতাৰ পাক চক্ৰ হয়তো তোমালোকে বুজি পাইছা ইয়াৰ পিছত আমি চোৱা নেক্সট লাইনত আছে দৰিদ্ৰতাৰ সীমাৰেখা পৱাৰ্তি লাইন তোমালোকে পৱাৰ্টি লাইনৰ ওপৰত হয়তো শুনিছা বি পি এল এটা খুব হয়তো তোমালোকৰ পৰিচিত এটা এভিভিচন বি পি এল যাক আমি বিলো পভাৰ্টি লাইন বুলি কওঁ হয়নে দৰিদ্ৰতাৰ সীমাৰেখাৰ তলৰ লোক বুলি আমি যাক কওঁ খুবেই হয়তো তোমালোকৰ এইটো পৰিচিত গতিকে মই কৈছো যে চোৱা ইয়াতে পভাৰ্টি লাইন বুলি ক'লে এতিয়া কোনটো লাইনক বুজাইছে কোনটো সীমাৰেখাক বুজাইছে এটা সীমা আছে দৰিদ্ৰতাৰ ঠিক আছে চোৱা ইয়াত কি কৈছে দৰিদ্ৰতাৰ সীমাৰেখাই এখন দেশৰ জনসংখ্যাক এখন দেশৰ জনসংখ্যা কি কৰিব পাৰে দৰিদ্ৰ আৰু অদৰিদ্ৰ দুটা ভাগ কি কি কলে এটা হৈছে দৰিদ্ৰ আৰু আনটো হৈছে অদৰিদ্ৰ দৰিদ্ৰ আৰু অদৰিদ্ৰ কেনেকৈ ভাগ হল দৰিদ্ৰ আৰু অদৰিদ্ৰ কেনেকৈ ভাগ কৰিলে এতিয়া চ এই যিটো সীমাৰেখা দলে ভাগ কৰিব পাৰে সীমাৰেখা দলে কেনেকৈ ভাগ কৰিব আমি চ ইয়াত দিছে ভাৰতীয় যিখন পৰিকল্পনা আয়োগ আছে আমাৰ ঊনৈশশ পঞ্চাশ চনত ভাৰত স্বাধীন হোৱাৰ ঠিক পিছতেই এখন পৰিকল্পনা আয়োগ গঠন কৰা গৈছিলে যিখন আয়োগৰ জৰিয়তে পঞ্চবাৰ্ষিক পৰিকল্পনা গঠন কৰা গৈছিল অৰ্থাৎ পাঁচ বছৰীয়া এক পৰিকল্পনা প্ৰত্যেক পাঁচ বছৰৰ মূৰে মূৰে এখন পৰিকল্পনা গ্ৰহণ কৰা হয় যিহেতু পাঁচ বছৰ এটা কাৰ্যকাল থাকে এখন চৰকাৰৰ গতিকে সেই পাঁচ বছৰৰ বাবে এখন পৰিকল্পনা বনাই লোৱা হয় যি পৰিকল্পনাৰ জৰিয়তে অৰ্থনৈতিক যিটো আমাৰ সমস্যাবিলাক আছে সেইখিনিক যাতে আমি সমাধান কৰিব পাৰোঁ এই যিখন পঞ্চবাৰ্ষিক মই পৰিকল্পনাৰ কথা কলো এই পৰিকল্পনাৰ গোটেই সিদ্ধান্তবিলাক গ্ৰহণ কৰে পৰিকল্পনা আয়োগে আৰু এই আয়োগখন গঠন কৰা গৈছিলে ঊনৈশ পঞ্চাছ চনত ঠিক আছে এতিয়া চোৱা এই যিখন পৰিকল্পনা আয়োগ আছে সেই আয়োগে কি কৰিছিলে এটা সীমাৰেখা বনাই দিছিলে দৰিদ্ৰ আৰু অদৰিদ্ৰ ঠিক আছে এই সীমাৰেখাটোৰ বিষয়ে অঞ্চল আৰু চহৰ অঞ্চল দুই ধৰণৰ অঞ্চলত কেনেধৰণৰ কেলৰি কেলৰি যুক্ত ইয়াত দিছেনে চোৱা কেলৰিৰ সীমা গম পাইছানে এটা কেলৰিৰ সীমাৰ ওপৰত ভিত্তি কৰি দৰিদ্ৰ আৰু অদৰিদ্ৰ দুটা ভাগ দিছিলে প্ৰথমটো গ্ৰাম্য অঞ্চলত আৰু দিছে একৈশ কেলৰি অৰ্থাৎ চহৰ অঞ্চলত কম বা গাঁও অঞ্চলতো তোমালোকৰ প্ৰশ্ন হৈছে হয়নে কাৰণ গাঁও অঞ্চলত কি হয় মানুহৰ শাৰীৰিক যিটো পৰিশ্ৰম হয়তো বহু বেছি চহৰ অঞ্চলতকৈ বুলি এটা অনুমান কৰা যায় এটা ধৰা হয় ঠিক আছে এই গ্ৰাম্য অঞ্চলত চৌবিশশ কেলৰি যুক্ত আহাৰ এজন ব্যক্তিয়ে যদি গ্ৰহণ কৰিবলৈ পায় বা চহৰ অঞ্চলতো একৈশ কেলৰিযুক্ত যদি আহাৰ এজন লোকে গ্ৰহণ কৰিবলৈ পায় গতিকে সেই কেলৰিযুক্ত আহৰ আহাৰ গ্ৰহণ কৰিবৰ বাবে কি হব লাগিব তেওঁলোকৰ আই থাকিব লাগিব এটা জনমূৰি আয় লাগিবনে নাই এটা আই বা উপাৰ্জন লাগিব যাতে তেওঁলোকে ইমান কেলৰিযুক্ত আহাৰ গ্ৰহণ কৰিব পাৰে ঠিক আছে তেতিয়াহ'লে ধৰি লোৱা তোমালোকে এইখিনি বুজি উঠা যে সি দৰিদ্ৰতাৰ সীমাৰেখা যিটো ভাৰতীয় পৰিকল্পনা আয়োগে দিছিলে আৰু এই সংজ্ঞাটো হৈছে কেলৰি ভিত্তি সংজ্ঞা গ্ৰাম্য অঞ্চলত চৌবিশশ কেলৰি আৰু চহৰ অঞ্চলত একৈশ কেলৰি যুক্ত আহাৰ এজন লোকে যদি আহ মানে ভোগ কৰিবলৈ সক্ষম হয় তেতিয়াহ'লে তেওঁলোকক আমি কি বুলি কওঁ দৰিদ্ৰ বুলি কব নোৱাৰো চোৱা ইয়াৰ পিছৰ শ্লাইডখনত তোমালোকে বুজি পাবা এজন ব্যক্তিক যদি তেওঁৰ কেলৰি গ্ৰহণৰ ওপৰত উল্লেখ কৰা মূল্যতকৈ কম হয় তাৰমানে তেওঁলোকৰ যিটো কেলৰি চৌবিশ গাঁৱত আৰু চহৰ অঞ্চলত কিমান ক'লে একৈশ সেই একৈশ আৰু চৌবিশ যিটো কেলৰিযুক্ত খাদ্য সেইখিনি গ্ৰহণ কৰিবৰ বাবে সিমানখিনি মূল্য যদি তেওঁলোকৰ হাতত নাথাকে তেতিয়াহ'লে তেওঁলোকক আমি দুখীয়া বুলি গণ্য কৰিম ধৰি লৈছো গাঁও অঞ্চলৰ এজন লোকৰ চৌবিশশ কেলৰিযুক্ত আহাৰ গ্ৰহণ কৰিবলৈ সক্ষমতা নাই তেওঁলোকৰ সিমানখিনি মূল্য নাই তেতিয়াহ'লে তেওঁক আমি কি ক'ম দৰিদ্ৰ আৰু যদি আছে তেতিয়া কি কম অদৰিদ্ৰ এতিয়া বুজি পাইছা কিয় দৰিদ্ৰ আৰু অদৰিদ্ৰ দুটা ভাগত ভাগ কৰিছিলে চোৱা গ্ৰাম্য অঞ্চলত অধিক শাৰীৰিক শ্ৰমৰ বাবে যিহেতু ইতিমধ্যে কৰিছোঁ মই অধিক কেলৰিৰ প্ৰয়োজন হয় সেই বুলি ধৰা গৈছে ইয়াত দুটা বৰ্ষ দিছে দুহেজাৰৰ পৰা দুহেজাৰ এক আৰু দুহেজাৰ পাঁচৰ পৰা দুহেজাৰ ছয় ইয়াত কি দিছে চোৱা গ্ৰাম্য অঞ্চলত দিছে তিনিশ আঠাইশ টকা আৰু চহৰ অঞ্চলত চাৰিশ চৌৱন্ন টকা আৰু একেধৰণে দুহেজাৰ পাঁচ আৰু ছয় বৰ্ষত তিনিশ আঠষষ্ঠি টকা দিছে গ্ৰাম্য অঞ্চলত আৰু চহৰ অঞ্চলত দিছে পাঁচশ আঠাৱন্ন টকা তাৰমানে ইমানখিনি টকা মূল্য যদি আছে তেতিয়াহ'লে তেওঁলোকে এই দুটা বৰ্ষত কি হৈছে চৌবিশ গাঁৱত আৰু চহৰত একৈশ কেলৰিযুক্ত আহাৰ গ্ৰহণ কৰিব পাৰিছে আৰু যদি সিমানখিনি মূল্য তেওঁলোকৰ হাতত নাই তেতিয়াহ'লে তেতিয়াহ'লে তেওঁলোকক আমি কি বুলি কওঁ দৰিদ্ৰ বুলি কওঁ এতিয়া তোমালোকে বুজি পালা দৰিদ্ৰ আৰু অদৰিদ্ৰ আৰু আমাৰ ভাৰতীয় পৰিকল্পনা আয়োগে দৰিদ্ৰ সীমাৰেখা যিটো ধাৰণা সেই ধাৰণাটো হয়তো তোমালোকে এতিয়া বুজি পাইছা আৰু কৈছে চোৱা ন্যূনতম কেলৰি গ্ৰহণ কৰিব গ্ৰহণ পূৰণ কৰিবলৈ বৰ্তমানৰ মূল্য অনুসৰি মাহেকীয়া জনমুৰি ব্যয়

হলেও মানে কি কৈছে যে কি কৰিব পাৰে এইটো যদি মূল্য বৃদ্ধি হয় এই কেলৰিৰী বা সেইখিনি সলনি হব পাৰে নেক্সট পইণ্ট যোৱা ভাৰতৰ দৰিদ্ৰতা হাৰৰ ওপৰত কোনো সৰ্বজন গ্ৰহণযোগ্য় উত্তৰ নাই কিয় নাই তাৰ মানে ভাৰতত আহ প্ৰায় স্বাধীনতালৈকে বা স্বাধীনতাৰ পাছৰ সময়ছোৱাতো প্ৰায় ষাঠি দশকলৈকে কিন্তু যে কোনো দৰিদ্ৰতাৰ বিশেষ সংজ্ঞা বা দৰিদ্ৰতাৰ ওপৰত আলোচনা কৰা হোৱা নাছিল সত্তৰ দশকতহে এই বিভিন্ন সমিতি বা বিভিন্ন প্ৰতিবেদন ওলাইছে যাৰ ওপৰত দৰিদ্ৰতাৰ বহু কিছু অধ্য়য়ন দৰিদ্ৰতাৰ ওপৰত অধ্যয়ন কৰা গৈছে বা নিবনুৱা সমস্যাৰ ওপৰত অধ্যয়ন কৰা গৈছে চ স্বাধীনতাৰ পাছতহে কি কৰিছে সেইকাৰণে বিভিন্ন সমিতি আৰু আয়োগে দৰিদ্ৰতাৰ বিভিন্ন পৰিসংখ্যাৰ প্ৰতিবেদন দিছে গম পাইছানে কত ভাৰতত দৰিদ্ৰতা লোকৰ সংখ্যা কিমান বা অসমত কিমান এনেধৰণে বিভিন্ন প্ৰতিবেদন হৈছে আৰু স্বাধীনতাৰ পাছত দৰিদ্ৰ লোকৰ সংখ্যা কমিছে যদিও কিন্তু আশা কৰা ধৰণে এই হাৰ মানে হ্ৰাস পোৱা নাই কমা নাই পৰিকল্পনা আয়োগৰ দৰে কোনো আগশাৰী সংস্থা বা প্ৰতিষ্ঠানে ঊনৈশশ পঞ্চাশ চন আৰু ষাঠি মই কৈছিলো ন ঊনৈশ পঞ্চাশ আৰু ষাঠি দশকত দৰিদ্ৰতা অধ্যয়নৰ সৈতে জড়িত হৈ থকা নাছিল কিন্তু তাৰ পিছতহে তাৰ পিছত চোৱা কেতিয়া দৰিদ্ৰতাৰ যিটো পৰিসংখ্যা সি দাখিল কৰিবলৈ আৰম্ভ হৈছিলে তাৰ মানে কি দৰিদ্ৰতাৰ পৰিসংখ্যা মানে কত কিমান দৰিদ্ৰ লোকৰ সংখ্যা আছে এটা সমীক্ষা চলাইছিলে তাৰপিছতে দৰিদ্ৰতা কেনেধৰণে নিৰ্মূল কৰিব পাৰি বা ইয়াৰ প্ৰধান কাৰণসমূহো কি কি এই বিষয়ে আলোচনা কৰা গৈছে পঞ্চবাৰ্ষিক পৰিকল্পনা বা পঞ্চম পাঁচ বছৰীয়া পৰিকল্পনা পঞ্চম মানে বুজি পাইছা এক দুই তিনি চাৰি পাঁচ পাঁচ নম্বৰৰ যিখন পঞ্চবাৰ্ষিক পৰিকল্পনা আছিলে সেইখনৰ মতে খুব গুৰুত্বপূৰ্ণ এটা কথা কৈছে মন দি শুনিবা যে পৰিকল্পনাত দৰিদ্ৰতা নিৰ্মূলকৰণত প্ৰাথমিক উদ্দেশ্য হিচাপে গ্ৰহণ কৰা গৈছিলে তাৰমানে চব কোনখন পৰিকল্পনাত মই কলো যে পৰিকল্পনা আয়োগ গঠন হৈছিলে ঊনৈশশ পঞ্চাছ চনত আৰু যিখন প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আছিলে সেইখন কিমান চনত ঊনৈশশ একাৱন্ন চনত ঊনৈশশ একাৱন্ন পৰা ঊনৈশশ পচপন্নলৈকে গম পাইছানে এই পচপন্ন চনলৈ পচপন্নলৈ এইখন হৈছে তোমাৰ প্ৰথম যিখন প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা বুলি আমি কব পাৰো সেই প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা দ্বিতীয় আৰু তৃতীয় চতুৰ্থ এইখিনিলৈকে কিন্তু আমাৰ দৰিদ্ৰতাৰ ওপৰত কোনো বিশেষ আলোচনা কৰা হোৱা নাছিলে কিন্তু পঞ্চম পাঁচ বছৰীয়া যিখন পৰিকল্পনা সেইখনতহে দৰিদ্ৰতা নিৰ্মূলকৰণত কেনেকৈ দৰিদ্ৰতাক আঁতৰাব পাৰি বা দৰিদ্ৰতা যে এটা প্ৰধান অৰ্থনৈতিক সমস্যা হয় এই কথাখিনি আলোচনা কৰা গৈছিলে আৰু তাত পঞ্চম পাঁচ বছৰীয়া পৰিকল্পনাত কেনেকৈ দৰিদ্ৰতা নিৰ্মূল কৰিব পাৰি সেইটোক মানে প্ৰধান উদ্দেশ্য হিচাপে লৈছিলে প্ৰতিখন পঞ্চবাৰ্ষিক পৰিকল্পনাৰ হয়তো তোমালোকে জানা যে কিছুমান প্ৰধান উদ্দেশ্য থাকে গম পাইছা নে এই পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ প্ৰধান উদ্দেশ্য আছিলে দৰিদ্ৰতা নিৰ্মূলকৰণ মন দিৱাৰ খিনি এইবিলাক তোমালোকৰ এম চি কি আহে হা এই সময়ছোৱাত মানে যিখন পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনা এই সময়ছোৱাত নূনতম প্ৰয়োজনীয়তাৰ কাৰ্যসূচী প্ৰস্তুত কৰা গৈছিলে ন্যূনতম প্ৰয়োজনীয়তা ইতিমধ্যে মই কৈ গলো ন্যূনতম প্ৰয়োজনীয়তা কি কি এজন মানুহৰ মানে অন্ন বস্ত্ৰ বাসস্থান তাৰোপৰি শিক্ষা আৰু এটা সুস্বাস্থ্য এইখিনি হৈছে ন্যূনতম প্ৰয়োজনীয়তা এই সিদ্ধান্তখিনি লোৱা গৈছিলে ইয়াৰ পিছত দৰিদ্ৰতা সীমা নিৰ্ণয় কৰিবলৈ ৰাষ্ট্ৰীয় নমুনা জৰীপ এটা চোৱা এইটো কথা খুব গুৰুত্ব দিবা ৰাষ্ট্ৰীয় নমুনা জৰীপ কি কৰিবলৈ বুলি কৈছে এই দৰিদ্ৰতা সীমাৰ যিটো নিৰ্ণয় কৰিবলৈ এই যিটো ৰাষ্ট্ৰীয় নমুনা জৰীপ কাৰ্যালয়ৰ তথ্য ব্যৱহাৰ কৰা গৈছিলে যাক আমি কি বুলি কওঁ নেচনেল এইটো চোৱা চেম্পল চাৰ্ভে অৰ্গেনাইজেশ্যন কাৰ্যালয় আছে এই কাৰ্যালয়ৰ বিভিন্ন তথ্য ব্যৱহাৰ কৰা গৈছিলে কিহৰ কাৰণে দৰিদ্ৰ যিটো সীমা দৰিদ্ৰ যিটো সীমা সেইটো নিৰ্ণয় কৰিবৰ কাৰণে ঠিক আছে এইখন শ্লাইডত আমি দুটা কথা পালো পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনাত ন্যূনতম প্ৰয়োজনীয় কথা আলোচনা কৰা গৈছিলে আৰু লগতে দৰিদ্ৰ সীমা নিৰ্ণয় কৰিবলৈ যিটো এন এছ এছ অ' যিটো অৰ্গেনাইজেচনাই নমুনা জৰীপ সংস্থাটোৰ এইবাৰ আহো আমি অন্য এটা বিষয় সেইটো হৈছে ভাৰতবৰ্ষত দৰিদ্ৰতাৰ ব্যাপকতা ভাৰতবৰ্ষত আহ দৰিদ্ৰ লোকৰ সংখ্যা কেনে বা তাৰপিছত আহিম আমি অসমৰ ৰেফাৰেন্সটো অসমত দৰিদ্ৰ লোকৰ সংখ্যা কেনে চ ভাৰতবৰ্ষত দৰিদ্ৰতাৰ ব্যাপকতা বুলি কওঁতে প্ৰথমে আমাক দিছে যে অসমৰ দৰিদ্ৰতাৰ হাৰ মই যে কৈছিলো যে ষাঠি আৰু সত্তৰ দশকত কি কৈছিলে বিভিন্ন সমিতিয়ে কিছুমান প্ৰতিবেদন উলিয়াইছিলে যে কোন ঠাইত বা কোনখন ৰাজ্যত দৰিদ্ৰতাৰ সংখ্যা কেনেধৰণৰ ঠিক আছে সেই প্ৰতিবেদন কিছুমানৰ ইয়াতে উদাহৰণ দিছে যেনেকে প্ৰথমখন হৈছে তেণ্ডুলকাৰ সমিতি আনখন হৈছে ৰংগৰাজন সমিতি এই দুখন সমিতিৰ খুব তুলনামূলক কিছুমান তথ্য তোমালোকৰ আহে পৰীক্ষাত আৰু এম চি কিউ ইয়াৰ পৰা হয় এই যিবোৰ তথ্য দেখিছা তোমালোকে এই তথ্যবিলাকৰ পৰা এম চি কিউ আহে বা কিছুমান ভেৰি শ্বৰ্ট কুৱেশ্যনো আহে গতিকে তোমালোকে মন দি চাবা চ' প্ৰথমখন হৈছে তেণ্ডুলকাৰ সমিতি ইয়াত কি কৈছে তেণ্ডুলকাৰ সমিতি মতে অসমৰ জনসংখ্যা হৈছে কিমান চৌত্ৰিশ দশমিক চাৰি শতাংশ ঠিক আছে আৰু ইয়াতে দুটা ভাগ কৰিছে গ্ৰাম্য আৰু চহৰ অঞ্চলত গ্ৰাম্য অঞ্চলত হৈছে ছয়ত্ৰিশ দশমিক চাৰি শতাংশ আৰু চহৰ অঞ্চলত একৈশ দশমিক আঠ শতাংশ ঠিক আছে কোনখন সমিতিৰ মতে তেণ্ডুলগাৰ সমিতিৰ মতে ইয়াৰ পিছখন হৈছে চোৱা ৰংগ সমিতি ঠিক আছে এই ৰংগৰজন সমিতিৰ মতে অসমৰ জনসংখ্যা কিমান হল চোৱা চল্লিশ দশমিক ন আগত কিমান আছিলে তেণ্ডুলকাৰ সমিতি মতে চৌত্ৰিশ দশমিক চাৰি এতিয়া কিমান হ'ল চল্লিশ দশমিক ন হয়নে বাহিচানে কমিছে তোমালোকে বুজি পাইছা গ্ৰাম্য অঞ্চলত আৰু চহৰ অঞ্চলত আঠত্ৰিশ দশমিক লোক দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে মানে এইটো কি কয় দৰিদ্ৰ সীমাৰেখাৰ তলত মানে কি ক'ব পাৰো আমি বিল' ৱি লাইন বি পি এল বুলি যে কয় আমি যাওক হয়নে নেক্সট চোৱা দৰিদ্ৰতাৰ এতিয়া কাৰণ আমি দৰিদ্ৰতাৰ ব্যাপকতাত অসমৰ দুখন সমিতি পালোঁ তেণ্ডুলকাৰ আৰু ৰংগাজন সমিতি তাত এটা তুলনামূলক তাৰমানে এটা তথ্য দিয়া গৈছে যে কেনেকৈ দৰিদ্ৰ সংখ্যা বাঢ়ি গৈছে বা দৰিদ্ৰতা লোকৰ সংখ্যা বাঢ়ি গৈছে এতিয়া চোৱা এই দৰিদ্ৰতাৰ যিটো শতাংশ যে বাঢ়ি গৈছে বা থাৰ্টি ফ'ৰ পইণ্ট ফ'ৰৰ পৰা ৰংগৰাজনত আমি ফৰ্টিন পইণ্ট ফৰ্টি পইণ্ট নাইন পাৰ্চেণ্ট পালোঁ গতিকে এই বাঢ়ি যোৱাৰ মূল কাৰণবিলাক কি কি এতিয়া প্ৰথমটো হৈছে চোৱা কি ঐতিহাসিক কাৰণ নেক্সট অৰ্থনৈতিক কাৰণ আৰু একেবাৰে শেষত দিছে কিছুমান সামাজিক কাৰণ আছে ইয়াৰে অৰ্থনৈতিক কাৰণটো খুবেই গুৰুত্বপূৰ্ণ ভাল ধৰণে চাবা বাকী কেইটাও গুৰুত্বপূৰ্ণ কিন্তু অৰ্থনৈতিক কাৰণটোত আমি বহু কথা জানিব পাৰিম কৈছো আমি অৰ্থ আহ ঐতিহাসিক কাৰণ যিটো ঐতিহাসিক কাৰণ বুলি কলে ঐতিহাসিক বুলি কলেতো হয়তো বুজি পাইছা যে যিটো সময়ত আমাৰ ইয়াত দিছে যে ব্ৰিটিছৰ অৰ্থাৎ ইংৰাজৰ শাসনকালত কি হৈছিলে ভাৰতবৰ্ষৰ যিমান বিলাক সম্পদ আছিলে প্ৰাকৃতিকেই হওক বা খনিজ সম্পদেই হওঁক সেইবিলাক কি হৈছিলে বৰ্হিগমন হৈছিলে তাৰমানে ভাৰতৰ পৰা কি হৈছিলে ইংলেণ্ডলৈ সেইখিনি বৰ্হিগ্ৰমন হৈছিলে যাৰ ফলত ভাৰতৰ যিটো অৰ্থনৈতিক ভেটি একেবাৰে দুৰ্বল হৈ গৈছিলে ঠিক আছে সেইটো এটা ঐতিহাসিক কাৰণৰ অধীনত পৰিব ইয়াৰ পিছত চোৱা দাদা ভাই নৰ্জীয়ে দৰিদ্ৰতাক লৈ বহু গ্ৰন্থ লিখিছে আৰু বহু আলোচনা কৰিছে দৰিদ্ৰতাক লৈ তাৰে এখন গ্ৰন্থ হৈছে পভাৰ্টিক লৈ লিখা দৰিদ্ৰতা অৰ্থাৎ পভাৰ্টি এণ্ড আন ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া পভাৰ্টি এণ্ড আন ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া গম পাইছানে এই যিখন কিতাপ ইয়াত বহল ভাৱে তেওঁ দৰিদ্ৰতাৰ কাৰণসমূহ ঐতিহাসিক কাৰণসমূহ ব্য়া কৰিছে ইয়াৰ পিছত স্বাধীনতা লাভৰ সময়তেই ভাৰতবৰ্ষত দৰিদ্ৰতাৰ সমস্যাটো প্ৰকট হৈছিলে হয় সেইটো হয়েই কাৰণ কিয় আমি ইতিমধ্যে পালোয়েই যে স্বাধীনতাৰ প্ৰাক স্বাধীনতাৰ সময়ত ইংৰাজৰ আগমনে ভাৰতৰ সম্পদৰাজিক বহিগমন কৰাইছিলে এতিয়া চোৱা নেক্সটটো অৰ্থনৈতিক কাৰণ অৰ্থনৈতিক কাৰণ কি হব পাৰে ভূমিৰ যিটো মালিকীস্বত্বৰ অভাৱ মানে মাটিৰ যিটো গৰাকী পাইছানে নিজা মাটিৰ ভূমিৰ যিটো আমাৰ নিজা মালিকী স্বত্ব তাৰ অভাৱ হোৱা হেতুকে আমাৰ এটা দৰিদ্ৰতাৰ মূল কাৰণ মানে অৰ্থনৈতিক কাৰণৰ এটা অংশ আমি কব পাৰো বা কৃষি খণ্ডৰ বাহিৰত কৰ্ম সংস্থাপনৰ যিটো অভাৱ এইটো এটা আমি কৃষি খণ্ডৰ বাহিৰত যিমান বিলাক কৰ্ম সংস্থান আছে সেই কৰ্ম সংস্থানৰ অভাৱ এইটো এটা কাৰণ হব পাৰে কৃষিখণ্ডত উদ্ভৱ হোৱা ঋতুজ নিবনুৱা যিটো ঋতুস নিবনুৱা ঋতুস নিবনুৱা মানে কি আমি পিছত নিবনুৱাৰ প্ৰকাৰত পাম মানে এটা ঋতুত তেওঁলোকে কাম কৰি অন্য এটা ঋতুত তেওঁ কৰ্ম সংস্থানৰ অভাৱত ভোগে সেয়া হৈছে ঋতুস নিবনুৱা সেই কৃষিখণ্ডত তেনেধৰণৰ ঋতুজ নিবনুৱা বহু উদ্ভৱ হয় সেয়াও এক অৰ্থনৈতিক কাৰণ দৰিদ্ৰতাৰ তাৰপিছত চোৱা অশিক্ষিত আৰু অদক্ষ শ্ৰমিকৰ প্ৰাদুৰ্ভাৱ কাম কৰিবৰ বাবে কিন্তু তেওঁলোক অশিক্ষিত আৰু তেওঁলোকে দক্ষ নহয় স্কিল্ড নহয় মানে সেই স্কিল লেবাৰৰ অভাৱৰ বাবেও আমাৰ কি হয় অৰ্থনৈতিক দৰিদ্ৰতা হব পাৰে ইয়াৰ পিছত চোৱা সীমিত কৃষি উৎপাদনৰ পৰিমাণ উৎপাদনৰ পৰিমাণ যদি কম হয় গম পাইছেনে উৎপাদন কৰিবৰ বাবে যদি আমাৰ কি হয় আধুনিক কিছুমান আমি পদ্ধতি ব্যৱহাৰ কৰোঁ তেতিয়া আমি অধিক উৎপাদন কৰিব পাৰিম প্ৰাৰম্ভিক যদি পদ্ধতিৰে আমি উৎপাদন কৰোঁ তেতিয়া ন ডাউট আমাৰ কি হব কৃষি উৎপাদন আমাৰ কমিব গতিকে সেই সীমিত হ'লেও আমাৰ অৰ্থনৈতিক দৰিদ্ৰতাৰ কাৰণত আহিব পাৰে আৰু নিম্ন মজুৰীৰ হাৰ যদি এজন শ্ৰমিকে কাম কৰে তেওঁক যদি আমি পাৰিশ্ৰমিক হিচাপে যিখিনি মজুৰি দিওঁ গম পাইছে নে শ্ৰমিক এজনক সেই মজুৰি সাৰো যদি নিম্ন পৰিমাণে কি হব পাৰে আমাৰ দৰিদ্ৰতা গাঁৱৰ এতিয়া দৰিদ্ৰতাৰ গাঁও অঞ্চলৰ দৰিদ্ৰতাৰ বাবে চহৰ অঞ্চলৰ অঞ্চললৈ সৃষ্টি হোৱা মানে অবিৰাম প্ৰবজন গাঁও অঞ্চলত যদি মানুহে সমস্যা পাইছে তেতিয়াহলে কি হয় চহৰ অঞ্চললৈ প্ৰবজন ঘটে আৰু এই চহৰ অঞ্চললৈ যেতিয়া প্ৰবজন ঘটিব তেতিয়া কি হব যে তাৰমানে চহৰ অঞ্চলত অধিক কৰ্মী বা শ্ৰমিকৰ সংখ্যা বাঢ়ি যাব সেয়াও এক দৰিদ্ৰতাৰ কাৰণ বা আভাস গৃহৰ অভাৱ হ'ব পাৰে সেয়াও দৰিদ্ৰতাৰ কাৰণ খোৱা পানীৰ অভাৱ হ'ব পাৰে দূষিত পৰিৱেশ বস্তি অঞ্চলৰ সৃষ্টি হব পাৰে একেবাৰে অভাৱ বা নাটনি যেতিয়া হ'ব আমাৰ কি হ'ব তেতিয়া আমাৰ বস্তি অঞ্চলৰ সৃষ্টি হ'ব পাৰে এইখিনি আমি চহৰ অঞ্চলত যিবিলাক দৰিদ্ৰতাৰ মূল অৰ্থনৈতিক কাৰণসমূহৰ অধীনত পৰিব আৰু লগতে আছে জনসংখ্যাৰ দ্ৰুত বৃদ্ধি হয় যিহেতু আমাৰ আগত আছিলে চীনৰ পিছতেই ভাৰতবৰ্ষৰ স্থান প্ৰথম হয়নে এতিয়া ভাৰতৰ স্থান প্ৰথম আগত ছেকেণ্ড আছিলে দ্বিতীয় আছিলে এতিয়া জনসংখ্যা যিটো দ্ৰুত গতিত বৃদ্ধি হৈছে সেয়াও হৈছে কি এটা আমাৰ দৰিদ্ৰতাৰ কিন্তু কাৰণৰ অন্যতম এটা উদাহৰণ বুলি কব পাৰো যাৰ ফলত কি হৈছে যিটো আমাৰ সামগ্ৰিক সঞ্চয় ক্ষমতা সেইটো আমাৰ হ্ৰাস পাইছে ইয়াৰ পিছত বিনিয়োগ যেতিয়া সঞ্চয় কি হ'ব ইয়াত চোৱা এই সঞ্চয় যদি আমাৰ হ্ৰাস পাব তেতিয়া আমাৰ বিনিয়োগ কি হ'ব বিনিয়োগো নদাও হ্ৰাস পাব হয় নে নহয় এই বিনিয়োগৰ বাবে উপলব্ধি যিটো মূলধন সেই মূলধনৰ নাটনি হৈছে এই গোটেইবিলাক আমাৰ কি হৈছে অৰ্থনৈতিক উন্নয়নৰ যিটো স্তৰটো অস্পষ্ট হৈ পৰিছে মানে অৰ্থনৈতিক যিটো আমাৰ উন্নয়ন সেইখিনিয়ে কিন্তু ইয়াত বাধা দিছে যদি আমাৰ এজন লোকৰ আয় কমি যায় তেতিয়া আমাৰ কি হব সঞ্চয় কমিব বা বিনিয়োগ কমিব আৰু বিনিয়োগ কমিলে কি হব আমাৰ উৎপাদনটো কমি যাব গতিকে গোটেই অৰ্থনীতিতে এটা কি হব অসমতাই সৃষ্টি দিব এতিয়াও আমি অন্যতম যিটো কাৰণ আছিলে শেষ সেইটো হৈছে সামাজিক কিছুমান কাৰণ আছে যিবিলাকৰ জৰিয়তেও কিন্তু আমাৰ দৰিদ্ৰতাৰ ৰিদ্ৰতাৰ কেনে ধৰণে আমাৰ কিছুমান আছে জাতি ভেদ বা বৰ্ণভেদ প্ৰথা আছে এই প্ৰথাবিলাকৰ ফলতো আমাৰ জনসংখ্যাৰ বুজন সংখ্যক মানে বহু সংখ্যক লোকে কি হৈছে কিছুমান সমস্যা এই সমস্যাটোক যি বুলি কৈছে আৰ্থ সামাজিক সমস্যা গম পাইছেনে কিছুমান অৰ্থনৈতিক আৰু সামাজিক সমস্যাই দেখা দিছে এই কিন্তু জাতিভেদ আৰু বৰ্ণভেদে আমাৰ কিছুমান সামাজিকৰ লগতে অৰ্থনৈতিক সমস্যাও দেখা দিছে যাৰ ফলত কি হৈছে দৰিদ্ৰতাৰ সমস্যাটো এটা জটিল সমস্যালৈ ৰূপান্তৰ হৈছে গম পাইছে প্ৰথম পালো আমাৰ ঐতিহাসিক তাৰপিছত পালো অৰ্থনৈতিক আৰু আনহাতে শেষত পালো আমি কিছুমান সামাজিক কাৰণ যিবিলাকৰ জৰিয়তে দৰিদ্ৰতাৰ যিটো সমস্যাটো এটা খুব গুৰুত্বপূৰ্ণ মৌলিক অৰ্থনৈতিক সমস্যাৰ অধীনত আহিছে এতিয়া চোৱা মই তোমালোকক এইটো ফাৰ্ষ্ট পাৰ্টটোত এইখিনি বুজাব লগা কথা আছিল যে দৰিদ্ৰতা কি দৰিদ্ৰতাৰ সংজ্ঞা কি বা দৰিদ্ৰতাৰ কাৰণসমূহ কি কি আৰু দৰিদ্ৰতা আমাৰ অসমত দৰিদ্ৰতাৰ প্ৰভাৱ কেনেকুৱা ধৰণৰ কোনখন সমিতি বা সমিতিৰ প্ৰতিবেদনৰ মতে দৰিদ্ৰতা কেনেধৰণে বাঢ়ি গৈছে এই কথাখিনি তোমালোকক বুজালো এতিয়া এই কথাখিনিৰ পৰাই আজি বুজোৱা যিটো অংশ সেই অংশটোৰ পৰাই মই দুটা তোমালোকৰ মূল্যায়ন লৈ আহিছো প্ৰথমটো চোৱা শ্লাইডত তলৰ কোনখন পৰিকল্পনাত দৰিদ্ৰতা নিৰ্ম নিৰ্মূলকৰণক প্ৰাথমিক উদ্দেশ্য হিচাপে গ্ৰহণ কৰিছিলে ইতিমধ্যে মই কৈ আহিছিলো যে কোনখন পঞ্চবাৰ্ষিক পৰিকল্পনাত আছিল প্ৰথম চতুৰ্থ পঞ্চম ষষ্ঠ কি আছিলে পঞ্চম মানে পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনাত কি কৰিছিলে দৰিদ্ৰতা নিৰ্মূলকৰণক খুব এটা গুৰুত্বপূৰ্ণ বা প্ৰাথমিক উদ্দেশ্য হিচাপে গ্ৰহণ কৰা গৈছিলে নেক্সট নো চোৱা দাদাবাইৰ নৌজিয়ে দৰিদ্ৰতাক লৈ লিখা গ্ৰন্থখনৰ নাম কি এখন গ্ৰন্থ লিখিছিলে হয়নে দাদা বাই নৌজিয়ে কি আছিলে বাৰু গ্ৰন্থখনৰ নাম পভাৰ্টিক লৈ কি আছিলে মই লিখি দিছো চোৱা পভাৰ্টি এণ্ড আন ব্ৰিটিছ আন ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া আছিল নে বাৰু মই ইতিমধ্যে পাঠটোত কৈ আহিছিলোঁ হয়নে পাইছিলো আমি ঐতিহাসিক কাৰণ যে অৰ্থনৈতিক ঐতিহাসিক কাৰণত আমি পাইছিলোঁ যে দাদা ভাই নৰ্জীয়ে দৰিদ্ৰতাক লৈ আহ বহু চৰ্চা চলাইছিলে বা অধ্যয়ন কৰিছিলে আৰু গ্ৰন্থও লিখিছিলে সেই সময়ত যিটো ভাৰত স্বাধীনৰ স্বাধীন হোৱাৰ প্ৰাক্ষণত আৰু তেওঁৰ গ্ৰন্থখনৰ নাম আছিলে দৰিদ্ৰতাক লৈ লিখা পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া ঠিক আছে প্ৰথম অংশত তোমালোকৰ এইখিনিয়ে আছিলে দৰিদ্ৰতাৰ সমস্যাক লৈ যিখিনি কথা আলোচনা কৰিলোঁ নেক্সট শ্লাইডত নেক্সট টপিকত পুনৰ লগ পাম আজিলৈ আহোঁ থেংক ইউ